শ্ৰদ্ধাৰ ছাৰ-বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ-বাইদেউসকল, CMIPP ইতিমধ্যে আপোনালোকে ইয়াৰ ফুল ফৰ্মটো গম পাইছে। CMIPP চিফ মিনিষ্টাৰ ইনষ্টিটিউচন প্লেণ্টেশ্যন প্ৰগ্ৰেম। ইয়াৰ লগত জড়িত এজন বিশেষ ব্যক্তি হৈছে কোঅৰ্ডিনেটৰ। প্ৰধান শিক্ষকজনে বা হেডমাষ্টাৰজনে বা সেই নিৰ্দিষ্ট অফিচটোৰ যিজন মুৰব্বীজনে তেওঁৰ অধীনৰ কৰ্মচাৰীবিলাকৰ মাজৰ পৰা এজনক কি কৰিব, কোঅৰ্ডিনেটৰ হিচাপে নিযুক্তি দিব। আৰু এই কোঅৰ্ডিনেটৰজনে 3 বছৰ সেই গছৰ পুলিকেইটা প্ৰতিপালন কৰিব লাগিব বা প্ৰতিপালন কৰাৰ ক্ষেত্ৰত আগভাগ ল'ব লাগিব। অকল তেওঁ যে প্ৰতিপালন কৰিব তেনেকুৱা কথা নহয়, প্ৰতিপালন কৰাৰ ক্ষেত্ৰত তেখেতে আগভাগ ল'ব লাগিব। যেতিয়া প্ৰধান শিক্ষক বা সেই অফিচটোৰ এই অফিচটোৰ মুৰব্বীজনে আপোনাক বা মোক কোঅৰ্ডিনেটৰ হিচাপে নিযুক্তি দিব, নিযুক্তি দিয়াৰ পিছত আমি এটি বিশেষ কাম কৰিব লাগিব। সেই কামটো হৈছে আমি এটি নিৰ্দিষ্ট পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু ৰেজিষ্ট্ৰেশ্যনটো কেনেকুৱা ধৰণে কৰিব লাগে এই ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। প্ৰেক্টিকেলি মই ৰেজিষ্ট্ৰেশ্যনটো কৰাই দিবৰ কাৰণে চেষ্টা কৰিম। যিহেতু বননগুৰি উচ্চ মাধ্যমিক বিদ্যালয়ৰ চিফ মিনিষ্টাৰ ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰেমৰ কোঅৰ্ডিনেটৰ হিচাপে আমাক নিযুক্তি দিছে প্ৰধান শিক্ষক মহোদয়ে। গতিকে আমি যিহেতু ৰেজিষ্ট্ৰেশ্যন কৰিবই লাগিব, কৰাৰ সেই প্ৰচেছটো মই ব্যক্তিগতভাৱে কৰি আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। আৰু আপোনালোকেও এনেকুৱা ধৰণে এই প্ৰচেছটোৰ জৰিয়তে কি কৰিব পাৰিব, ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। লগতে এটা কথা কৈ থৈ দিওঁ, এই যিজন কোঅৰ্ডিনেটৰজনৰ দায়িত্ব আৰু কৰ্তব্য কি হ'ব সেইটো জনাটো অত্যন্ত দৰকাৰ। আৰু ইতিমধ্যে মই তাক লৈ এটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ, আপোনালোকে এই ভিডিঅ'টো চাব। এই ভিডিঅ'টোত এজন চিফ মিনিষ্টাৰ ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰেমৰ লগত জড়িত কোঅৰ্ডিনেটৰ দায়িত্ব আৰু কৰ্তব্য কি হ'ব তাক সুন্দৰকৈ বৰ্ণনা কৰা হৈছে। আপোনালোকে এই ভিডিঅ'টো চাওক, লগতে আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকললৈকেও ফৰৱাৰ্ড কৰক। শ্ৰদ্ধাৰ ছাৰ-বাইদেউসকল, আপোনালোকে কোঅৰ্ডিনেটৰ হিচাপে যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰিব, তেতিয়া তাৰ বাবে এটা লিংক আছে আৰু এটা পৰ্টেল আছে, প্লে ষ্ট'ৰৰ এটা এপ্লিকেশ্যন আছে। আপোনালোকে দুটাৰ জৰিয়তে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। আপোনালোকে লিংকত ক্লিক কৰিও ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। প্লে ষ্ট'ৰৰ পৰা এপ্লিকেশ্যনটো ডাউনলোড কৰিও আপুনি কি কৰিব পাৰিব, ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। আৰু এই যিটো প্ৰগ্ৰেম চিফ মিনিষ্টাৰ ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰেম, ইয়াত যেতিয়া আপুনি ক্লিক কৰিব, কৰাৰ লগে লগে আপোনালোকে ইয়াতে চাওক শ্যামলী চৌহদ বুলি আহিব। অৰ্থাৎ ইয়াক নামাকৰণ কৰা হৈছে শ্যামলী চৌহদ। অৰ্থাৎ শ্যামলী মানে হৈছে সেউজীয়া, চৌহদ মানে হৈছে অৰ্থাৎ চাৰিবেৰটো, অৰ্থাৎ আমাৰ চাৰিবেৰটো সেউজীয়া, এনেকুৱা ধৰণে নামাকৰণ কৰা হৈছে। শ্যামলী চৌহদ হিচাপে নামাকৰণ কৰা হৈছে। ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে প্ৰচেছটো বৰ চিম্পুল, বিশেষ তথ্য নালাগে, কিছু অকণমান তথ্য লাগে। এই তথ্যখিনি আপুনি ইয়াতে পূৰণ কৰাৰ পিছত আপুনি কি কৰিব পাৰিব, ইয়াতে আপুনি এই ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। মই গোটেইখিনি কথা আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। প্ৰথমতে ইয়াতে চাওক ফুল নেম অফ দি কোঅৰ্ডিনেটৰ, অৰ্থাৎ ইয়াতে আপুনি নিজৰ নামটো লিখিব। মোবাইল নাম্বাৰ, ইয়াতে আপুনি মোবাইল নাম্বাৰটো দিব। ইমেইল ID, আজিকালি সকলোবিলাক তথ্য যিহেতু এই ডিজিটেলি হৈছে, গতিকে আপোনাৰ ভেলিড ইমেইল ID থকাটো অত্যন্ত প্ৰয়োজন। আৰু মই জানো বা ভাবোঁ আপোনালোকৰ নিশ্চয় এটি ইমেইল ID আছে, ইয়াতে ইমেইল ID দিব। ডেজিগনেশ্যন, আপোনাৰ ডেজিগনেশ্যনটো কি হয়। মই যিহেতু এজন শিক্ষক, মোৰ হ'ব এছিষ্টেণ্ট টিচাৰ আৰ্টছ। ডিপাৰ্টমেণ্ট, ইয়াতে ডিপাৰ্টমেণ্ট কি ডিপাৰ্টমেণ্টৰ হয় আপুনি না এডুকেশ্যন ডিপাৰ্টমেণ্টৰ হয়, হেল্থ ডিপাৰ্টমেণ্টৰ হয়, ইয়াতে ক্লিক কৰি দিয়ক। দিয়াৰ লগে লগে বিভিন্ন ডিপাৰ্টমেণ্টবিলাক ইয়াতে আহি যাব আপোনালোকৰ। যি ডিপাৰ্টমেণ্ট হয় সেই ডিপাৰ্টমেণ্টটো আপুনি বাছি লওক। তাৰপিছত চিলেক্ট কেটেগৰী, ইয়াতে কি কেটেগৰীৰ হয় আপোনাৰ, ইয়াতে স্কুল, ইনষ্টিটিউশ্যন, অফিচ, কলেজ, অট'নমাছ বডিজ, টাউন কমিটি আৰু আদাৰ্ছ। অফিচ অফ দি ডেপুটি কমিশ্যনাৰ, মই আকৌ কৈ দিছোঁ, অফিচ অফ দি ডেপুটি কমিশ্যনাৰ, অফিচ, ইনষ্টিটিউশ্যন, স্কুল, কলেজ, অট'নমাছ বডিজ, টাউন কমিটি, আদাৰ্ছ, এইটো ধৰণে আহিল। তাৰপিছত নেম অফ ইনষ্টিটিউশ্যন / অৰ্গেনাইজেশ্যন, আপোনাৰ ইনষ্টিটিউশ্যন, যিটো আপোনাৰ ইনষ্টিটিউশ্যন হয়, অৰ্থাৎ যিটো আপোনাৰ অফিচত আপুনি কাম কৰে, সেই অফিচটোৰ ফুল এড্ৰেছটো কি, নামটো কি হয়, ইয়াতে আপোনালোকে দিব লাগিব। তাৰ ইফালে চাওক ফুল এড্ৰেছ অফ দি ইনষ্টিটিউশ্যন / অৰ্গেনাইজেশ্যন, ইয়াৰে ফুল এড্ৰেছটো কি হয়
সেইটো আপুনি ইয়াতে দিব লাগিব তাৰ পিছত সিটি বা ভিলেজ কি হয় এইটো দিব লাগিব তাৰ পিছত দিব লাগিব ডিস্ট্ৰিক্ট কোনখন জিলাৰ বাবে আপুনি হয় সেইটো দিব লাগিব তাৰ পিছত পিন কোডটো কম্পালসৰি শুদ্ধ পিন কোড এটা দিব এইখিনি দিয়াৰ পিছত আপোনালোকে চাওক নাম্বাৰ অফ sapling to be planted কিমানটা গছৰ পুলি আপুনি ৰুম বুলি ভাবিছে তাৰ এটা তথ্য ইয়াতে দিব লাগিব স্পেস এভেইলেবল ফৰ প্লেন্টেশন স্কয়াৰ মিটাৰ আপোনাৰ প্লেন্টেশন কৰিবৰ কাৰণে বৃক্ষৰোপণ কৰিবৰ কাৰণে ঠাই কিমান আছে এইটো আপোনাৰ ইয়াতে দিব লাগিব তাৰ পিছত পাসওয়ার্ড মিনিমাম 6 ক্যাৰেক্টাৰ্স অৰ্থাৎ পাসওয়ার্ড দিব লাগিব 6টা ক্যাৰেক্টাৰ হ'ব লাগিব আৰু কনফার্ম পাসওয়ার্ড দুবাৰ দিব লাগিব তাৰ পিছত একেবাৰে তলত চাওক ইয়াতে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ এইটো নমিনেশন লেটাৰ মানে হৈছে আপোনাক যে বিদ্যালয়খনৰ পৰা বা সেই অফিচটোৰ পৰা কোঅৰ্ডিনেটৰ হিচাপে নমিনেট কৰা হৈছে বাছনি কৰা হৈছে তাৰ লেটাৰখন সেই লেটাৰখন ইতিমধ্যে আপোনালোকে নিশ্চয় পাইছে সেই লেটাৰখন প্ৰধান শিক্ষকজনে বা সেই অফিচটোৰ যিজন মুৰব্বীজনে আপোনালোকক দিব লাগিব আৰু সেই যিখন লেটাৰখন নমিনেশন যিখন লেটাৰখন আপুনি ইয়াতে আপলোড কৰিব লাগিব আৰু আপলোড কৰাৰ সময়ত এটা কথা মন কৰিব লাগিব আপোনাৰ সেই যিখন লেটাৰখনৰ MB অৰ্থাৎ MB নহয় লেটাৰখনৰ সাইজ 1 MB তকৈ বেছি হ'ব নোৱাৰিব not more than 1 MB তলত হ'ব লাগিব কিন্তু 1 MB তকৈ বেছি হ'ব নালাগিব গতিকে আপোনালোকে এনেকুৱা ধৰণে ৰেজিষ্ট্ৰেচনটো কৰিবৰ কাৰণে চেষ্টা কৰক মই ইয়াৰ ধৰণে ৰেজিষ্ট্ৰেচনটো কৰি পৰৱৰ্তী ভিডিঅ'ত কেনেকুৱা ধৰণে জিঅ'টেক কৰে বা কেনেকুৱা ধৰণে বাকি কামখিনি কৰিব লাগিব সেই কথাখিনি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম লগতে সদা সাৰ্ভাইডসকল আপোনালোকে যদি ৰেজিষ্ট্ৰেচন কৰিব বিচাৰে যদি আপুনি এজন কোঅৰ্ডিনেটৰ তেতিয়া হলে আপোনালোকক কি লাগিব কোনটো লিংকৰ জৰিয়তে আপুনি এই মানে এপ্লাই কৰিব মানে ৰেজিষ্ট্ৰেচন কৰিবৰ কাৰণে কি লিংক এটা আপোনালোকক লাগিব গতিকে মই কি কৰিছো মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত এটি লিংক দি দিছো সেই লিংকটোত আপোনালোকে ডাইৰেক্ট ক্লিক কৰাৰ লগে লগে আপোনালোকে কি পাব এই পেজটো খোল খোৱা পাব অৰ্থাৎ আপুনি যদি বিচাৰে তেতিয়া হলে ভিডিঅ' ডেসক্ৰিপচনলৈকে যাওক তাত গৈ ক্লিক কৰক ক্লিক কৰি এই পেজটো উলিয়াই লৈ ৰেজিষ্ট্ৰেচন কৰিবৰ কাৰণে চেষ্টা কৰক আৰু যদি ভাবে আপুনি ডাইৰেক্ট এপ্লিকেশনৰ জৰিয়তে কৰিব তেতিয়া হলে প্লে ষ্টৰলৈকে যাওক গৈ শ্যামলী চৌহদ বুলি বৰ ধুনীয়াকৈ টাইপ কৰি দিয়ক শ্যামলী চৌহদ বুলি টাইপ কৰাৰ লগে লগে আপোনালোকৰ এটি এপ্লিকেশন খোল খাব আৰু সেই এপ্লিকেশনটো খোল খোৱাৰ লগে লগে আপোনালোকে তাতো ৰেজিষ্ট্ৰেচন কৰিব পাৰিব মই আপোনালোকক এপ্লিকেশনটো এবাৰ দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম সাৰ্ভাইডসকল এইটো হৈছে সেই এপ্লিকেশনটো আপোনালোকে এপ্লিকেশনটোৰ লোগোটো চাওক এনেকুৱা ধৰণে দুটা পাত তলত এডাল ঠাৰি দৰে ওপৰত এটা সৰু চাই বৃত্ত আছে এইটো শ্যামলী চৌহদৰ এপ্লিকেশন আপোনালোকে যেতিয়া শ্যামলী চৌহদ বুলি প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিব এনেকুৱা ধৰণে আহিব আৰু তেতিয়া ওপেন কৰিব ওপেন কৰাৰ পিছত এনেকুৱা ধৰণে আহিব অহাৰ পিছত তলত যেতিয়া এই ডিক্লাৰেচনটো আপোনালোকে এলাউ কৰি দিব এলাউ কৰি দিয়াৰ লগে লগে চাওক বৰ ধুনীয়া কৰি এনেকুৱা ধৰণে এটি পেজ আহিব ইয়াতে চাওক শ্যামলী চৌহদ ওচৰত লিখা আছে CMIPP অৰ্থাৎ চিফ মিনিষ্টাৰ ইনষ্টিটিউচনেল প্লেন্টেশন প্ৰগ্ৰেম এটা মুখ্যমন্ত্ৰীৰ নাম দিয়া আছে মুখ্যমন্ত্ৰী ফটো আছে আৰু তলত চাওক ইয়াতে দুটা আছে সাইন ইন ইন্টাৰ ইয়ৰ মোবাইল নাম্বাৰ আৰু পাসওয়ার্ড আপুনি যেহেতু ইতিমধ্যে এতিয়ালৈকে ৰেজিষ্ট্ৰেচন কৰা নাই গতিকে আপুনি মোবাইল নাম্বাৰ আৰু পাসওয়ার্ড দিব নোৱাৰিব যদি আপুনি ৰেজিষ্ট্ৰেচন কৰি থৈছে তেতিয়া হলে মোবাইল নাম্বাৰ আৰু পাসওয়ার্ড দিব লাগিব কিন্তু আপুনি যদি নতুনকৈ ৰেজিষ্ট্ৰেচন কৰিবৰ কাৰণে গৈ আছে তলত ক্লিক কৰক নিউ ইউজাৰ ক্লিক হিয়াৰ ফৰ ৰেজিষ্ট্ৰেচন যেতিয়া ইয়াতে আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই ধুনীয়াকৈ অলপ আগতে যিখন ফৰ্ম পাইছিল সেই ফৰ্মখন ইয়াতে ওলাই গৈছে এই তাতে যেহেতু লিংকৰ জৰিয়তে ক্লিক কৰা আছিল সেইটো অকমান বেলেগৰ নিচিনাকৈ আহিছে ইয়াতে বেলেগৰ নিচিনাকৈ আহিছে কিন্তু কোনো কথা নাই সেইখিনিয়ে কথা গতিকে এই ইয়াতে এই যিখন নমিনেশন লেটাৰ সেইখন ইয়াতে দিব লাগিব দি এনেকুৱা ধৰণে আপোনালোকে ৰেজিষ্টাৰ কৰক কৰি পৰৱৰ্তী পৰ্যায়ত এজন সুন্দৰ কোঅৰ্ডিনেটৰ হিচাপে আপুনি আপোনাৰ বিদ্যালয়ে যিমান গিডাল গছপুলি ৰোপণ কৰে সেই কেজন যাতে 3 বছৰলৈকে চোৱা চিতা কৰিব পাৰে তাৰ এটি গুৰু দায়িত্ব গ্ৰহণ কৰক ধন্যবাদ